কণ্ঠশিল্পী বৰ্ণালী কলিতাই এইমাত্ৰ দিলে এটা ভাল খবৰ অনুৰাগীসকলে অতদিনে বিচাৰি থকা খবৰটো দিলে জানুৱাৰী দুই তাৰিখে সবিশেষ জানিবলৈ অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ পোনপ্ৰথমে এটা কমেণ্ট কৰি জনাব আপোনালোকে বাৰু অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী বৰ্ণালী কলিতাৰ গান শুনি কেনেকুৱা পায় বা যদিহে তেওঁৰ এজন অনুৰাগী হয় তেন্তে ভিডিঅ'টোত এটা অৱশ্যে লাইক কৰিব তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ সামাজিক মাধ্যম ফেচবুকৰ জৰিয়তে অসমৰ সুৱাদিকণ্ঠৰ অধিকাৰী জনপ্ৰিয় কণ্ঠশিল্পী বৰ্ণালী কলিতাই নৱবৰ্ষৰ দ্বিতীয়টো দিনাই অসমবাসীক আচৰিতকৈ দিলে সেই সুখবৰটো খবৰটো হ'ল যে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী বৰ্ণালী কলিতাই সামাজিক মাধ্যম ফেচবুকত এটা পোষ্ট শ্বেয়াৰ কৰি লিখিছে যে ভাল পাইছিলোঁ সংগীত আৰু সাধনা কৰি আহিছিলো সৰুৰ পৰাই অৱশেষত বহুকেইটা গান আপোনালোকক উপহাৰ দিলোঁ আপোনালোকেও আদৰি লৈছে বিশেষকৈ বিহু গানবোৰ আপোনালোকৰ প্ৰিয় যেন লাগে সেয়েহে মঞ্চত উঠাৰ লগে লগেই বিহু গান গাবলৈ অনুৰোধ কৰে আপোনালোকে আজি মই অত্যন্ত সুখী কিয়নো দুহেজাৰ তেইছ বৰ্ষৰ সৰ্বশ্ৰেষ্ঠ কণ্ঠশিল্পী হিচাপে এটা বঁটা পাবলৈ সক্ষম হৈছোঁ বন্ধু বান্ধৱীসকল ভিডিঅ'টো আছিল ইমানেই যদি খবৰটো শুনি আপোনালোকে ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল একণটো প্ৰেছ কৰি অল কৰি দিব বুলি আশা ৰাখিলোঁ ধন্যবাদ